हेलो एवरीवन अस्सलामु अलैकुम नमस्कार मैं शबनमे मोर चेनेल शबनम किचन एंड ब्लग्सলৈ আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছো। আজি মই আপোনালোকৰ মাজত আকৌ এটা ৰেচিপি লৈ আহিছো। এয়া কঁঠালৰ ৰেচিপি। এয়া কঁঠালখিনি আম্মাই কাটি দিছে, কাটি পেলাই ওপৰৰ এয়া বাকলিটো গুচাই দিছে। এতিয়া ৰেচিপিটো হেকলৈকে চাই থাকক মই কেনেকৈ বনাও। এয়া আলু কাটি দিছে, আলুকিডোখৰ মই ফ্ৰাই কৰি লম। এইখিনি ধোৱা নাই ন? ধুব লাগিব এতিয়া এইখিনি। এয়া ধুই দিছে, ধুই পেলাই এয়া এনেকৈ পানী যাবলৈ দিছে। অলপ দেৰি এইখিনি পানী যাবলৈ দিম। এয়া এখন কাঁহীত মই এয়া মিঠাতেল দিছোঁ। এতিয়া মই এইখিনি ফ্ৰাই কৰি ল'ম কঁঠালৰ মুচিখিনি। তেল গৰম হৈ গৈছে, মই দি দিছোঁ। কিছুমানে বইল কৰি লয়, মই ফ্ৰাই কৰি লৈছোঁ। আলু আছে লগতে, আলু ফ্ৰাই কৰি দিছোঁ। এইখিনি ফ্ৰাই হৈ থকালৈকে মই এতিয়া 1 চামুচ বজাৰত কিনা বিৰিয়ানী মছলা দিছোঁ। এয়া ঘৰত খুন্দা জিৰা, ধনিয়া, আজৱাইন, ইয়াত সকলো ধৰণৰ মছলা আছে, এইখিনি ঘৰত খুন্দা হয়। ইয়াৰ 1 চামুচ দিছোঁ। 1 চামুচ দিছোঁ এয়া হালধি গুড়ি। এইকেইটা লৈছোঁ কেঁচা জালুক, এয়া খুন্দি ল'ম মই এতিয়া এইকেইটা। খুন্দা হৈ গ'ল, মই এতিয়া এইখিনি ইয়াতে দি দিছোঁ জালুকৰ গুড়িখিনি। 1 চামুচ দিছোঁ এয়া নিমখ। এতিয়া দিছোঁ 1 চামুচ আদাৰ পেষ্ট আৰু 1 চামুচ দিছোঁ নহৰু পেষ্ট। এতিয়া অলপ পানী দিছোঁ, পানী দি পেষ্টটো বনাই ল'ম। এয়া দেখিছে মোৰ এইখিনি ৰঙা হৈ গৈছে, মই এইখিনি কাঢ়ি লওঁ। মই এটা শুকান পাত্ৰ এটাত ইয়াত থৈ যাম এইখিনি। এনেদৰে মই গোটেইখিনি ফ্ৰাই কৰি লওঁ। এয়া মই মিঠাতেল দি দিছোঁ, অলপ তেলখিনি খোলা দেখাইছে। এইখন কেৰাহীতে মানে কঁঠালৰ মুচিখিনি ভাজিছিলোঁ। তেলখিনি গৰম হৈছে, মিঠাতেলখিনি। এতিয়া মই এয়া অলপ গোটা জিৰা দিছোঁ আৰু এয়া 1 ফুটা পিঁয়াজ কাটি দিছোঁ, ইয়াতে দি দিছোঁ পিঁয়াজখিনি। মই এয়া 3 কিলা তেজপাত ধুই পেলাই দি দিছোঁ। মই 2টা ইলাচি আৰু কেইটুকুৰামান দালচেনি দিছোঁ। মই 2টা শুকান জলকীয়া দিছোঁ আৰু এয়া অকণমান দিছোঁ কালাৰৰ কাৰণে কাশ্মীৰী ৰেড চিলি পাউডাৰ। পিঁয়াজখিনি এতিয়া ব্ৰাউন হৈ গৈছে। এয়া মই আগতে বনাই থোৱা এয়া মছলাৰ পেষ্টটো দি দিছোঁ। এইখিনি মই ধুনীয়াকৈ মজাৰে এতিয়া মই এয়া ভাজি থোৱা কঁঠালখিনি দি দিছোঁ। এতিয়া মই এইখিনি মজাই লৈ প্ৰেছাৰ কুকাৰত ভৰাই দিছোঁ। বনাইছিলোঁ তাতে মই অকণমান গৰম পানী গৰম কৰি 2টা হুইচেল দিয়ে দিম। মই বহুত এটা দিয়া নাই, তলতে আছে, মাত্ৰ ধৰি নাযাবলৈ পানীটো দিছোঁ। চব্জিটো তলত ধৰি নাযায়, এয়া পানীটো কমকৈ দিয়া হৈছে। এতিয়া মই হুইচেলটো লগাই দিম, ঢাকনা লগাই বন্ধ কৰি দিম। গেছৰ জুইটো কিন্তু মই হাই কৰি দিছোঁ। এটা দিছে, এতিয়া গ'ল 2টা হুইচেল দি। এতিয়া মই কেৰাহীত কাঢ়ি দিম। দিছে মই এইখিনি ৰেডি হৈ গ'ল, ধুনীয়াকৈ সিজি গ'ল, পানীও নাই। একদম মাংসৰ নিচিনা হৈছে দেখিবলৈ, আৰু গোন্ধটো খুব ধুনীয়া হৈছে। এয়া মোৰ কঁঠালৰ চব্জি ৰেডি হৈ গ'ল। মোৰ ৰেচিপিটো চাই যদিহে ভাল পাইছে প্লিজ লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট কৰি দিব। আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিলে আহিবলগা নতুন ভিডিঅ'বোৰ আপোনালোকে নটিফিকেশ্যন আগতীয়াকৈ পাই যাব। ঠিক আছে, আহিছোঁ আজিলৈ, বাই বাই। পুনৰ আকৌ এটা নতুন ৰেচিপি লৈ আহিম, বাই।